জিকা লাগিছে ডাঙৰ ডাঙৰ ৰঙলা হৈছে নমস্কাৰ আছোঁ বকতা জালুকনী বাৰীত আৰু ইয়াতে আমাৰ অসমীয়া দুজনমান ককাইদেউৱে আমাৰ কাৰণে বিভিন্ন প্ৰকাৰৰ খেতি কৰি আমাৰ কাৰণে উদাহৰণ দেখাইছে নৱজাগৰণ সৃষ্টি কৰিছে বুলি ক'ব লাগিব মই এতিয়া আহিছোঁ প্ৰথম তেওঁলোকৰ অকণমান চিম্বলটো বা হেৰি দেখাই লৈছোঁ চব সেয়া তেওঁলোকৰ গোটেই খেতি এইটো নাম দিছে তেওঁলোকে মুমাই তামুলী সমবায় সমিতিত থাওৰা সমষ্টিৰ আমাৰ প্ৰিয় লিখা আছে নঙলামাৰা বকতা জিলা শিৱসাগৰ কৈছোঁ আৰু সম্পাদক আমাৰ দাদা দাদা অকণমান চিনাকিটো কৰি দিছোঁ আমাৰ বকতাৰে আপোনাৰ যুৱক এজন অসমীয়া যুৱক আৰু বহুখিনি ধুনীয়া কাম কৰি আমাৰ কাৰণে উদাহৰণ অসম সভা সমিতিখন খোলাৰ মূল লক্ষ্য উদ্দেশ্য হৈছে আমাৰ কৰ্মযোগী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে প্ৰত্যেকজন বিধায়ককে একো এখন ফাৰ্ম খুলিবৰ কাৰণে কৈছিলে কৃষি ফাৰ্ম আৰু তাৰ পৰিৱেশত আহি আমাৰ মাননীয় বিধায়ক শ্ৰীযুত সুশান্ত বৰগোহাঁইদেৱে আমাৰ লগত আলোচনা কৰিছিলে আৰু সেই আলোচনাৰ পৰিৱেশত আমি প্ৰায় তিয়াল্লিছজন যুৱকে লগ হৈ আমি পোনো ধৰণৰ ভূমি নিৰ্ধাৰণ কৰিছিলোঁ যে ক'ত কৰিলে ভাল হয় তাৰপিছত দেখিছিলোঁ যে এই পৰিত্যক্ত ভূমিখিনি প্ৰায় জংঘল হৈ আছিলে জংঘল মানে এনেকুৱা জংঘল নহয় যে ডাঙৰ ডাঙৰ গছ আছিলে কিবা আছিলে থৈলাঙৰ নিচিনা কিছুমান গছ হৈ ইয়াতে এটা একদম আপুনি সোমাবও নোৱাৰে দহ মিটাৰলৈকে এনেকুৱা এটা এৰিয়া আছিলে যিটো আমাৰ গেজিং এৰিয়া হিচাপে আছিলে আৰু তাৰপিছতে তেওঁলোকে চৰকাৰীভাৱে যিখিনি ব্যৱস্থা ল'ব লাগে মাটিখিনি হস্তান্তৰৰ পৰা আদি কৰি গোটেই বিষয়খিনি প্ৰথম কৰি লৈছিলে আৰু আমি আগষ্ট যোৱা বছৰ আগষ্টৰ দুই তাৰিখৰ পৰা আমি ইয়াৰ সম্পূৰ্ণৰূপে পৰিষ্কাৰ কৰা কাম আৰম্ভ কৰিছিলোঁ আৰু আজিৰ পৰা আমি তিনি মাহৰ আগষ্ট মাহৰ পিছত আমি প্ৰথম কৰিছিলোঁ হৰিয়হৰ এশ বিঘা মানে সৰিয়হ কৰিছিলো আৰু সৰিয়হ আমি ভাল ভেন্দি খেতি কৰিছে আৰু মানে চাৰিওফালে বিভিন্ন প্ৰকাৰৰ খেতি কৰিছে মই অকমান দাদাৰ পৰা বাকী কেইজনক দেখাই লৈছো এয়া এজন ভাইটি এইফালে দাদা আছে নমস্কাৰ মোৰ নাম শ্ৰী পৰেশ ফুকন পৰেশ ফুকন আৰু এইফালে আছে মোৰ নাম শ্ৰী ৰূপম ফুকন আৰু এইফালে আছে নমস্কাৰ মোৰ নাম শ্ৰী শৈলেন ফুকন আৰু এইফালে লীলা চতিয়া আৰু এইফালে এজন দাদা আছে দাদাৰ পৰা সাক মানে পৰা কেৰেলা কোমোৰা জিকা ভেন্দি আৰু আহিয়ে দেখি ভাল লাগিছে মানে একদম মানে কি বুলি কয় পাছিয়ে পাচিয়ে তেওঁলোকে ছিঙি ৰাখিছে এইটো খুব ভাল লাগিছে যাবি বজাৰলৈ যাবা আৰু মানে আৰু কওকচোন আৰু তাৰ লগতে আৰু কি কৰিছো প্ৰায় চল্লিছ বিঘা মিলেট কৰিছো ভাৰত চৰকাৰৰ অধীনত তেওঁলোকে এটা স্কিম লৈছিলে আৰু আমাক এটা পৰীক্ষামূলকভাৱে কৰিবলৈ দিছিলে আৰু তেওঁলোকে নিজে স্বীকাৰো কৰিছে আৰু আমি খুব অনুপ্ৰাণিত হৈছোঁ মিলেট খেলিটো আমাৰ খুব ভাল হৈছে আপোনালোকে এতিয়া গ'লে দেখিব এতিয়া ক'বলৈ গ'লে আমাৰ যিসকল বিষয়ববীয়া তেওঁলোকৰ কাৰণেও নতুন আৰু আমাৰ কাৰণেতো আমি প্ৰথম দেখিছোঁ জীৱনত আমাৰ দেউতাসকলে কোৱা শুনিছিলোঁ আমি যেতিয়া কৈছোঁ যে বোলে কণী ধান বুলি কৈছিলে বুলি ক'লে আগতে ইয়াতে হৈছিলে বুলি কৈছে আৰু খুব ভাল হৈছিলে বুলিও কৈছিলে আৰু আমি আজিও দেখিছোঁ মিলে ধানটো বেলেগ ধানবিলাকৰ নিচিনাকৈ খুব সহজে ইয়াত হয় আৰু পানীটো খুব কম লাগে পিঠা পনাও বনাব পাৰি বুলি কৈছে মিঠাইও বনাব পাৰি বুলি আৰু স্বাস্থ্যৰ কাৰণে বহুত উপযোগী বুলি আজি আমি বিভিন্ন প্ৰচাৰ মাধ্যমতে দেখি আছোঁ আমাৰ সংস্থাপনৰ ক্ষেত্ৰত আমি প্ৰায় তিয়াল্লিছজন ব্যক্তি আছোঁ পোনপটীয়াভাৱে আৰু আমি তিয়াল্লিছজন ব্যক্তিৰ নেতৃত্বত ৰাতিপুৱা আঠটা বজাত আমাৰ ইয়ালৈ আহে প্ৰায় আশীগৰাকী মহিলা আশী গাঁৱৰে গোটেই গাঁৱৰে আৰু মোৰ আটাইতকৈ ভাল লাগিছে সেইদিনা এটা কথাত এগৰাকী মোৰ বোৱাৰী সম্বন্ধীয় তেখেতে আহি এটা কথা ক'লে যে তেওঁৰ ল'ৰাটো আজি পাঁচ বছৰ বিয়া হোৱা আঠ বছৰ হ'ল তেখেতে আহি ক'লেহি মোক বোলে দাদা মই এটা কথা কওঁ আপোনাক কওঁ কওঁ লাগি আছিলে মানে কওকচোন কি হয় তেওঁ ক'লে তেতিয়া বোলে আঠ বছৰ হ'ল বেয়া হোৱা ল'ৰাটোক আজিলৈকে মই নিজে একো দি পোৱা নাছিলোঁ কিন্তু আজি মই ইয়াত কাম কৰি পইচা পাই মই ল'ৰাটোক আজি জন্মদিনাখন এযোৰ ডেছ দিছোঁ আৰু তেতিয়া আপোনাৰ মুখখনো মনৰ আগলৈ আহিছে আৰু এই আশীৰ্বাদ লৈ আমি কামখিনি কৰি যাবলৈ বিচাৰিছোঁ তেওঁ আশীজনৰ লগত চল্লিছজন এশ বিছজন আমি এতিয়া আছোঁ আৰু আমাক এই কৰ্মখিনি যেতিয়া কৰি গৈছোঁ বিভিন্ন ডিপাৰ্টমেণ্টে আমাৰ ওচৰলৈ আহিছে সেইটো আমি কিন্তু একেবাৰে চৰকাৰক কৃতজ্ঞতা জ্ঞাপন কৰিব লাগিব এতিয়া খুব আজি যোৱা দেওবাৰ দিনাখন এখন এটা মিটিং হৈছিলে এন আৰ এল এম এ কৰিছিলে আমাৰ ইয়াত তাতেই ষাঠিজনীয়া ষাঠিজনীয়া দুটা মহিলাগোট কৰিছে আৰু তেওঁলোকক ডেৰ লাখ ডেৰ লাখ পইচা দিবৰ কাৰণে ঠিক কৰিছে আৰু আমাক কৈছে যে আপোনালোকে এটা ঘৰৰ ব্যৱস্থা কৰি দিয়ক তাতে তেওঁলোকক তিনি হাজাৰ মানে একেবাৰে লোকেল যিটো কুকুৰা পুহিবৰ কাৰণে ফাণ্ড দিব আৰু তাতে ইঞ্চুৰেঞ্চৰ পৰা আদি কৰি যিখিনি ডক্টৰ চক্টৰ গোটেই ব্যৱস্থাখিনি ডিপাৰ্টমেণ্টেলি চাব ইয়াতে আপোনালোকৰ গোটেই এৰিয়াটো কিমান হ'ব আমাৰ ইয়াতে আঢ়ৈশ বিঘা আছে আমাৰ ইয়াতে ত্ৰিছ বিঘা এটা আমি অমিত শ্বৰূৰ পৰা চৰকাৰৰ ফালৰ পৰা পাইছোঁ এটা অমিত শ্বৰৰ পৰা পুখুৰী পাইছোঁ আৰু সেইকেইটা আমি খান্দি শেষ হৈছে এতিয়া পানী হ'লে আমি মাছৰ মই গোটেইখিনি দেখাম প্ৰথম ভেন্দি বাৰীৰ পৰাই ষ্টাৰ্ট দিছো মানে আৰু তাৰ লগতে আমাৰ অসমীয়া মানুহে কাম কৰিলে আমাৰ মুগা শিল্পটো আমি আগুৱাই নিব বিচাৰিছো মুগা শিল্প ন মুগা শিল্পও পাব এটা শিল্পটো আগুৱাই নিবৰ কাৰণে আমি এতিয়া প্ৰায় তিনি হাজাৰজোপা হেৰি এ কেচৰু গছ আৰু নুনি গছ আমি দুহেজাৰ টকাৰ দুহেজাৰ ৰোপন কৰা হৈছে ধৰা সম্পাদক আৰু ইয়াৰে সমিতিখনৰ প্ৰেচিডেণ্ট কোন হয় আমাৰ সমষ্টিৰ এম এল এ মহোদয় মই হিচাপতে মানে মই ভিনন্দুলিয়ে কৈছোঁ তেওঁলৈ মোৰ ফালৰ পৰা ধন্যবাদ দিছোঁ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ খুব ধুনীয়াকৈ তেখেতৰ উদ্যোগতে মই তেখেতৰ পেজতে দেখিছোঁ মই সেইকাৰণে ভিন্দক ধন্যবাদ কৃতজ্ঞতা সকলোখিনি ৰিটি কৰি আমাক ইমানখিনি ধুনীয়া মানে উদাহৰণ দেখায় আৰু লগতে মানে স্থানীয় যুৱক যুৱতীসকলক সংস্থাপন কৰিছে এইটো খুব আপোনালোকে ইয়ালৈ আহিলে ক্ষেত্ৰবৃত্তিক অধ্যয়নৰ কাৰণেও এইটো খোলা আপোনালোকে আহিব পাৰিব আৰু এতিয়া মানে দাদাক আকৌ দাদাৰ গোটেই খেতিখিনি প্ৰথম চাই ল'ম কাৰণ ভেন্দিখিনি মই দেখাইছোঁ চাৰিওফালে ভেন্দি মই ঘূৰাই দিছোঁ কেমেৰা আৰু এতিয়া তাৰ কাষতে আছে আপোনাৰ ডাংবডী ন দাদা ডাঙবদি আছে আৰু কোমোৰা কোমোৰা ইমান ধুনীয়া কোমোৰা আৰু কোমোৰা দেখিবলৈ অলপ বেলেগ বেলেগ হাঁহ মাংসৰ লগত কুকুৰা কোমোৰা যদি খাবলৈ বনাইছে লোকেল কোমোৰা ইয়ালৈ আহক ন দাদা এইটোহে চব কোমোৰা ইমান ধুনীয়াকে কৰিছে মানে ভাল লাগিছে ইমান ধুনীয়াকে মানে কোমোৰা খেতি কৰিছে আৰু চাওক এই ৰছী দিছে এইটো ন দাদা নেট দিছে চুনিয়া আৰু পদ্ধতিও খুব মানে বৈজ্ঞানিকভাৱে ইউজ কৰিছে ধুনীয়াকে তেওঁলোকে এয়া নেটৰ ব্যৱস্থা কৰি দিছে নেটৰ ব্যৱস্থা কৰি দিছে আৰু ধুনীয়াকে লাগি লাগি তললৈ ধুনীয়াকে কোমোৰাটো আহি গৈছে এয়া দাদাৰ পৰা ছিঙিছে এইটো চাগে বজাৰলৈ যাব আপোনালোকক আমি কোমোৰা পাই যাব আজি টেনচন নাই আৰু এইফালে চক ডাংবধি দেখাই দিছো পুৰা দাংবদী লাগি আছে মানে খুব ধুনীয়া খেতি কৰিছে ডাংবদীবোৰ ছিঙি শেষ হৈছে ন দাদা শেষ হৈছে কোমোৰা ডাংবদী ভেন্দি দেখালো এতিয়া তাৰ আগলৈ যাম তাৰ আগতো একদম খুব ধুনীয়া দীঘল দীঘল জিকা লাগিছে জিকাও বহুত কৰিছে এইফালে জিকা শেষ হৈছে গৈ জিকাবোৰ এয়া চাওক তেওঁলোকে লাগিছে খুব ধুনীয়াকৈ লাগিছে জিকা খেতিও চাওক আৰু চবেই এনেকৈ নেট দি ধুনীয়াকৈ কৰিছে একদম তিয়ঁহ বাৰীৰ মাজে মাজে দৌৰিছোঁ খুব ভাল লাগিছে মানে ইমানেই ধুনীয়াকৈ খেতি কৰিছে কি ক'ম আপোনালোক আপোনালোকে আহি এবাৰ চাবলৈ আহক সঁচাকৈ কৈছোঁ মানে আমাৰ কাৰণে উদাহৰণ দেখাইছে নৱজাগন সৃষ্টি কৰিছে তিঁয় চাওকচোন ইমান ধুনীয়াকৈ লাগিছে আৰু চাওক এয়া ধুনীয়াকৈ প্ৰত্যেকতে নেট ব্যৱহাৰ কৰিছে নেট ধুনীয়াকৈ বনাই লৈছে আৰু তেওঁলোকে তিয়ঁহ এনে কৰিছে ফলি মাৰিছে ডাঙৰ ডাঙৰ তিয়ঁহ আছে ইফালে পুৰা মানে পুৰা থপাথপে লাগিছে বুলি কয় যে দেখিছে ন এয়া চাওক কেচেলু পুলি ইয়াত ধুনীয়াকে ৰুইছে মুগা শিল্পৰ কাৰণে এয়া চাওক গুমধান পুৰা নদীৰ পৰা ধুনীয়াকৈ গুমধানো কৰিছে খুব ধুনীয়া হৈছে ইয়াৰ পৰা এ চকুৰে মনিব নোৱাৰালৈকে গোমধান কৰিছে গোমধান খাবলৈ মন গলে মিলেট খেতি অকমান দেখাই লওঁ উঠি লৈছো মগুমাহ মাটিমাহ এইফালে দেখিছে চব এয়া মিলেট খেতি কৰিছে মই এইফালে মিলেট খেতি কৰিছে ধুনীয়াকে চাইনবোৰ্ড লগাই লৈছে মিলেত মই ওচৰৰ পৰা অকণমান দেখাম আপোনালোকক কিছুমান পকিছে হয়নে এয়া চাওক হ'ব মিলেত একদম বহুত বিঘা মিলেট খেতি কৰিছে মই প্ৰথম দেখিছোঁ চাওক ওচৰৰ পৰা দেখাই দিব এইয়া চাওক এইটোহে বিজ তেওঁলোকৰ জোপা ইমান অকণমানেই আৰু ৰঙলা চাইজটোও চাওক এইকেইটা এইটো কেইটা চাওক চাইজটো ইমান ডাঙৰ বহুত ডাঙৰ ডাঙৰ অঙলা হৈছে সিহঁতে আৰু এইফালে আছে এইফালে আছে এইফালে এইটোহে চাওক সেয়া এইটোহেঁত আহিছে এইটো পকিছে অলপ গতিকে এইটো পকিছে ধুনীয়াকৈ আৰু লগতে এজোপা এযোৰ বিলপ্ত হৈ যোৱা গছ চব এজোপা বিলুপ্তি হৈ এৰণা গছ এটা ধান খেতি কৰিব কাৰণে কঠীয়া পাৰিব এতিয়া ধুনীয়া বিচাৰি খান্দিছে চক মাছো পুহিব ধুনীয়া চালো তো এতিয়া মানে সকলোকে ধন্যবাদ দিছো দেই সকলোকে দাদাকো ধন্যবাদ খুব ভাল লাগিলে প্ৰত্যেকবোৰ আছে সকলোকে ধন্যবাদ দেই ভাল লাগিলে ভাল লাগিলে আহি ভাল লাগে আৰু মই শেষত এটাই কথা কওঁ আপোনাৰ খেতিৰ লগত জড়িত যিকোনো যদি কথা অকমান খুব জানিবলগীয়া আছে তেওঁলোকৰ ওচৰলৈ আহক খুব ধুনীয়াকে জানিব পাৰিব কেনেকে কোনবোৰ খেতি কৰিলে কি হয় কি নহয় হয়নে গোটেইখিনিয়ে জানিব পাৰিব আহি খুব ভাল লাগিলেহেঁতেন